অঁ যিহেতু পৱিত্ৰ ভাদ মাহলৈ আৰু মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু পবিত্ৰ ভাদ মাহত যিহেতু ৰাজ্যৰ সত্ৰ নামঘৰ সকলোতে যিহেতু মাহযোৰাকৈ মাহযোৰাকৈ পাল নামৰ আয়োজন কৰা হয় পুৱাৰ পৰা নি দুপৰ নিশা পৰ্যন্ত নাম প্ৰসংগ হয় আৰু আমি এই কথাটো উল্লেখ কৰিব লাগিব যে উজনি অসমৰে নহয় উত্তৰ পূৰ্বাঞ্চলৰে সৰ্ববৃহৎ ধৰ্মীয় পীঠস্থান ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত মাহযোৰাকৈ পালনামৰ আয়োজন কৰে আৰু বিভিন্ন প্ৰান্তৰ পৰা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ভাদ মাহত ঢেকীয়াখোৱা বৰনামঘৰলৈ লক্ষ লক্ষ ভকতৰ আগমন ঘটে আৰু ব্যতিক্ৰম নহয় এইবাৰো এইবাৰো পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে চলিছে যিহেতু মাজত এইকেইটা দিন বাকী আছে আৰু এইকেইটা দিনতেই সকলো ধৰণৰ প্ৰস্তুতি সম্পন্ন কৰিছে সুন্দৰকৈ নামঘৰৰ চৌপাশ সুন্দৰ কৰি তোলা হৈছে পুনৰ ৰং তেল সানি আটকধুনীয়া কৰি তোলা হৈছে আৰু আমি ইতিমধ্যেই আমাক এই কথাটো অৱগত কৰিছে এইবাৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰে পঞ্চাছ লক্ষ ভকত আদৰিবলৈ ইতিমধ্যে সাজু হৈছে আৰু আমি এই কথাটো আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ঢেকীয়াখোৱা ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত যিহেতু চাৰি প্ৰসংগ হয় পুৱাৰ পৰা দুপৰ নিশা পৰ্যন্ত আৰু মই আগ এই কথাটো আগত আগতেও কৈছোঁ যে ইয়াতেই বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱ যিহেতু আহিব যি আচলতে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে যি গছ বন্তি জ্বলাই গৈছিলে যাক অক্ষয় বন্তি বুলি কোৱা হয় সেই অক্ষয় বন্তিত তেল অৰ্পণ কৰি নেদেখাজনৰ পৰা আৰ্শীৰ্বাদ বিচাৰিব আৰু সেই যিসকল ভকত বৈষ্ণৱ আহিব তেখেতসকলে যাতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় স্বাস্থ্যসেৱাৰ পৰা আৰম্ভ কৰি প্ৰশাসনিক দিশ বা যি আচলতে যান জঁটৰ কথা এই গোটেই কথাখিনি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে ইতিমধ্যে নামঘৰ পৰিচালনা সমিতিয়ে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আমি গোটেই কথাখিনি জানিম ইতিমধ্যে দেখিছোঁ যে নামঘৰৰ ভিতৰতে ইতিমধ্যে ভকতসকলে এই পবিত্ৰ ভাদ মাহৰ যি কেনেধৰণে তেওঁলোকে পৰিচালনা কৰিব এই কথাখিনি আলোচনা কৰি থকা পৰিলক্ষিত হৈছে আমি প্ৰথমেই ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতিৰ সভাপতিৰ পৰা অলপ কথা জানি ল'ম যিহেতু অকণমান আগলৈ আহিলে সুবিধা হ'ব যিহেতু মাজত কেইটামান দিন বাকী আছে এইবাৰো পূৰ্বৰ দৰেই অগণন ভকতৰ আগমন ঘটিব এক কেনেকুৱা ধৰণে ভকত শুশ্ৰূষা হ'ব আৰু এইবাৰ নামাচাৰ্য কাক লোৱা হৈছে যিহেতু চাৰি প্ৰসংগীয়াত নাম হ'ব গোটেই কথাখিনি আমি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখৰ বৰণামঘৰৰ অক্ষয় বণ্টিত হোৱাৰ পৰা আমি সকলোজনলৈকে আশীৰ্বাদ প্ৰদান কৰিলোঁ যে পূৰ্বৰ দৰে এইবাৰো সোতৰ আগষ্ট ইংৰাজী পৰা সোতৰ ছেপ্টেম্বৰলৈ মাহযোৰা চাৰিপহঙীয়া পালনাম মহোৎসৱ ভাগি আয়োজন কৰিবলৈ আমি আগবঢ়া হৈছে সেয়েহে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোকে আমি সাদৰে এই সুযোগতা আমি পালনাম ভাগিলৈ আমি নিমন্ত্ৰণ জনালোঁ এই পালনাম ভাগি আমাৰ সোতৰ আগষ্ট সন্ধিয়া আঠ বজাৰ পৰা আৰম্ভ হ'ব সোতৰ ছেপ্টেম্বৰ ৰাতি আমাৰ এখনি মহাবুখীয়া ভাওনাৰে এই কাৰ্যসূচী আমাৰ সামৰণি পৰিব এই পালনামভাগিত পূৰ্বতেও আমাৰ প্ৰতিদিনা লক্ষাধিক ভকতৰ সমাগম হয় আৰু এইবাৰো হ'ব এইবাৰো আমি তেনেধৰণে আমি লাখ লাখ ভকতক আদৰিবৰ কাৰণে আমি প্ৰস্তুত হৈ আছোঁ সেয়েহে আমি সকলোজনৰ পৰা আমি সহজ দিহাৰ পৰামৰ্শ আমি কামনা কৰিলোঁ এই সুযোগতে আমাৰ সংবাদ মাধ্যম পুলিচ প্ৰশাসন জিলা প্ৰশাসন স্বাস্থ্য বিভাগ খোৱাপানী বিদ্যুৎ পথ আৰু অসম চৰকাৰ মুখ্যমন্ত্ৰীকে প্ৰমোক্ষ কৰি সকলোজনক আমাৰ সাংসদসকললৈকে সৈতে আমি সাধাৰণে নিমন্ত্ৰণ কৰিছোঁ সকলো আহক সকলোৱে আমাক সজ দেহা পৰামৰ্শ দি এই পাণ নাম ভাগি গুৰুজনে প্ৰতিষ্ঠা কৰি থৈ যোৱা যি নামঘৰৰ ভেটি সেই নামঘৰৰ ভেটি সুদৃঢ় কৰি ৰাখি উঠি অহা প্ৰজন্মক আধ্যাত্মিক দিশ ৰক্ষা কৰি এজন সুস্থ সৱল নাগৰিক হৈ আমাৰ গুৰুজনৰ কলা কৃষ্টি সংস্কৃতি ৰক্ষা কৰক আৰু দেশ মাতি সেৱা কৰিবলৈ প্ৰভু ভগৱন্তই সকলোকে নিৰাপদে কুশলা ৰক্ষা কৰক সেয়েহে আমাৰ প্ৰতিদিনে আমি কৈছে যে আমাৰ চাৰি প্ৰসঙীয়া পাণ নাম হ'ব উগা প্ৰসংগ আমাৰ প্ৰায় পাঁচটামান বজাতে হয় দুপৰ প্ৰসংগ আমাৰ দহ বজাত হ'ব আৰু আবেলি প্ৰসংগ আমাৰ দুটা ত্ৰিছৰ পৰা তিনি বজাৰ ভিতৰত হ'ব আৰু সন্ধিয়া আঠ বজাৰ পৰা আমাৰ প্ৰায় ৰাতি ন পৰা আৰম্ভ কৰি এঘাৰ বজালৈকে সত্ৰীয়া আমাৰ গোটেই কাৰ্যসূচী আমি সামৰণি পাৰিম আৰু লগতে আমি শেহতীসকলক এখুধি টুমি বিশুদ্ধ খোৱাপানী এমুঠি মাৰ প্ৰসাদ আৰু ৰাতিলৈ আমি যি বৰ প্ৰসাদৰ ব্যৱস্থা কৰোঁ তাতো আমাৰ ৰাইজে আমাক দিয়ে এই ৰাইজে দিয়া বস্তুৰে আমি ৰন্ধন কৰি সকলকে আমি মুঠি দিয়ার ব্যবস্থা করো সকলে আমার সহায় করব রাইজ নহলে আমার কোনো কারণে আমি কাম করবা নহব সে আমার স্থানীয় যখন গাঁও আছে এই সকলো সকলোজনকে আমি আহ্বান জানাইছো অনুরোধ জানাইছো নিমন্ত্রণ জানাইছো সকল আহক যে আমার উজলি পবিত্র তীর্থক্ষেত্র গুরুজনে প্রতিষ্ঠা করে নামভরবাগি আমি জাকত জিলিকায় আমি বিশ্ব দরবার চিনাকি করে যাওয়ার প্রয়াস করছো কি ভকত হওয়ার সমাগম হওয়ার আপনাদের আশা প্রকাশ করেছে এইটো আমি পঞ্চাছ লক্ষাধিক ভকত হ'ব বুলি আমি অনুমান কৰিছোঁ আমি আদৰিবলৈ প্ৰস্তুত পঞ্চাছ লক্ষ ভকতক আদৰিবলৈ প্ৰস্তুত মই মই এই ঢেকীয়াখোৱা বৰনামঘৰৰ বয়োজ্যেষ্ঠ প্ৰফেচৰ আছে মই তেওঁ যিহেতু নামঘৰৰ প্ৰতিটো অনুষ্ঠানৰ তেওঁ পৰামৰ্শ আগবঢ়াই মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ নামাচাৰ্য কোন থাকিব যিহেতু মাহজোৰা পালনামত এগৰাকী নিৰ্দিষ্ট নামাচাৰ্য আপোনালোকে প্ৰতি বছৰে নিমন্ত্ৰণ দিয়ে এইবাৰ নামাচাৰ্য আমাৰ গাঁৱৰে শাক্তৰ অৱনী গোস্বামীয়ে নাম পৰিচালনা কৰি হয় বা বাকী যিসমূহ আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি যিহেতু ইয়াতে লাখ লাখ ভকত হয় একেটা দিনতেই চিকিৎসাৰ ক্ষেত্ৰতে বা প্ৰশাসনৰ লগত কেনেকুৱা ধৰণৰ গোটেই কথাখিনি হৈছে আমি সকলোৰে লগত যোগাযোগ কৰিছোঁ তেখেতসকলেও খুব আন্তৰিকতাৰে কামখিনি কৰিছোঁ ইয়াক স্বাস্থ্য বিভাগৰ ফালৰ পৰা এটা এটা স্বাস্থ্যকেন্দ্ৰ থাকিব তাৰপিছত খোৱা পানীৰ কাৰণেও তেওঁলোকে ব্যৱস্থা কৰি দিব এনেও আমাৰ এম আৰ এলে এটা যথেষ্ট ডাঙৰ এটা খোৱাপানীৰ প্ৰকল্প ইয়াত গঠন কৰি দিছে গতিকে সেইখিনিৰ পৰাই আমি ৰাইজক শুশ্ৰূষা কৰিবলৈ আমি মন মৰিছোঁ ঠিক সেইদৰে ট্ৰেফিক জামজঁটৰ কথাটো আছে গাঁওখনত যথেষ্টখিনি খালী জেগা আছে সেই খালী জেগাখিনি আমি পৰাপক্ষত যিমান পাৰোঁ পাৰ্কিঙত পাৰ্কিঙৰ ব্যৱস্থা কৰিছোঁ আমাৰ ডাঙৰ গাড়ী ধৰিবৰ কাৰণে ইয়াৰ পৰা প্ৰায় এক কিলোমিটাৰ আঁচলতে ডাঙৰ এখন ফিল্ড আছে তাত আমি ডাঙৰ গাড়ীখিনি ৰাখিম আৰু সৰু সৰু গাড়ীখিনিৰ কাৰণে আমাৰ দুই জেগাত নামঘৰৰ সন্মুখত আৰু এই ওচৰলৈ জিৰণি চলাৰ মুখে মুখে এখন জেগা আছে তাত আমি সৰু গাড়ীখিনি পাৰ্কিং কৰিম বুলি ভাবিছোঁ যিহেতু ভকত বৈষ্ণৱে নাম সকলোৱে আহি ইয়াতে নামত অংশগ্ৰহণ কৰিব পাৰিব সকলোৱে পাৰিব আমাৰ ইয়াত জাতি ধৰ্ম বন্ধু নিৰ্বিশেষে সকলোৱে আহে আৰু ইয়াত মুছলমান সম্প্ৰদায়ৰ লোক আহিও নামত বহে বা শৰাই সালি দিয়ে আমাৰ ওচৰ চুবুৰীয়া যিখিনি আছে এইটো পৰম্পৰা দৰে চলি আহিছে যিহেতু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ লোক আহে তেখেতসকলক কেনেকুৱা ধৰণে আদৰিব বা তেনেকৈ থকা কিবা ব্যৱস্থা এইখিনি হ'বনে আছে আমাৰ থকাৰ ব্যৱস্থা আছে আমাৰ এগৰাকী মহিলাই এটা জিৰণি ঘৰ দিছে আৰু আমাৰ নিজকেও এটা পৰ্যটক ভৱন আছে সেইখিনি ভৱনতে আমি তেওঁলোকক থকা ব্যৱস্থা কৰি দিওঁ আগতেও আহিছে তেনেকৈ দুই চাৰিজন পৰ্যটন প্ৰায়ে আহে তেখেতসকলক ইচ্ছা কৰিলে ইয়াত থাকিব পাৰে খোৱা বোৱাৰো তেখেতসকলক ইচ্ছামতে আমি যোগাৰ ধৰোঁ আছিলে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিচালনা সমিতিৰ লগতে ভকত বৈষ্ণৱৰ মন্তব্য যিহেতু মই এই কথাকেইটা এইকাৰণেই উল্লেখ কৰিব বিচাৰিছোঁ যে সকলোৱে ঢেকীয়াখোৱা বৰনামঘৰত যেতিয়া চাকি বন্তি শৰাই নৈবদ্য আগবঢ়ায় বহু দূৰ দূৰণিৰ পৰা আহে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ ভকত বৈষ্ণৱ আহে আৰু তেখেতসকলে ইয়াৰ নিৰ্মালীস্বৰূপে মাহ প্ৰসাদ অকণমান লৈ যোৱাৰ কথা সকলোৱে আশা কৰে আৰু তেওঁলোকে কিন্তু সেই ব্যৱস্থা ইয়াত কৰা হয় প্ৰতি বছৰেই কৰা হয় এইবাৰো কৰা হৈছে তেওঁলোকে পুৱা প্ৰসংগৰ যি শৰাই সেই শৰাই নিৰ্মালি তেওঁলোকে লৈ যাব পাৰিব আৰু যাতে ইয়াতে কোনো ধৰণৰ আচলতে সমস্যাৰ সন্মুখীন নহয় ভকত বৈষ্ণৱ আহি তাৰ কাৰণে কিন্তু ঢেকীয়াখোৱা বৰনামঘৰে এতিয়াই সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যোৰহাট জিলা প্ৰশাসনে এই ক্ষেত্ৰত পূৰ্ণ সহযোগিতা আগবঢ়াইছে বুলি অৱগত কৰিছে